লংকাৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ বাতৰি এই প্ৰতিবেদন চাওক। লংকা আৰক্ষীৰ বিশেষ তৎপৰতা। নিখা লংকা 58 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা লংকা চহৰলৈ সোমোৱা প্ৰতিখন সৰু বৰ যান বাহনত অহা যাত্ৰীৰ মাস্ক আৰু হেলমেট তন্ন তন্নকৈ পৰীক্ষা। বৰ্তমান চেকিং কিছু চলি আছে স্যার, এটা কি কাৰণে কৰা হৈছে? এইটো কিছুমানে মাস্ক নিপিন্ধে আৰু মাস্ক নিপিন্ধা মানুহক আমি ফাইন কাটি আছো। বৰ্তমান যিহেতু লকডাউন নাই, গতিকে যাতে কৰোণাটো লকডাউন নোহোৱাৰ কাৰণে বেছিকৈ বিয়পিব নোৱাৰে, তাৰ কাৰণে আমি মাস্কটো একদম কম্পালচৰি কৰিছোঁ আৰু মাস্ক নিপিন্ধা মানুহক আমি ফাইন কাটি আছো। এইটো সজাগতা আনিবৰ কাৰণে এইটো আমাৰ তেনেকৈ চেকিং কৰা হৈছে আৰু লগতে আমি এম ভিক্টৰো মানে ফাইন কাটি আছো। লংকাবাসী ৰাইজক আপুনি কি জনাব ছাৰ এই সময়ত? লংকাবাসী ৰাইজক এটা কথা জনাম, যিহেতু বৰ্তমান লকডাউনটো নাইকিয়া, গতিকে মানুহে যাতে নিজে সচেতন হয়, ৰাজহুৱাৰ ঠাইত আহিলে, ৰাজহুৱা সমাগমত আহিলে মাস্ক পিন্ধি আহে, সকলোৱে যাতে মাস্ক পিন্ধাটো 100% কম্পালচৰি, সেইটো যদি সকলোৱে মানে মানি চলে তেনেহ'লে নিশ্চয় আমাৰ কৰোণা সংক্ৰমণটো কমিব, নহ'লে আমাৰ অৱস্থা বহুত বেয়া হৈ যাব। ইয়াতো গণ সংক্ৰমণৰ নিচিনা হৈছে নেকি ছাৰ? বৰ্তমানলৈকে হোৱা নাই, যথেষ্ট এতিয়া মানুহ সজাগ হৈছে, মানুহ মাস্ক পিন্ধি তাৰপিছত যিখিনি নিপিন্ধে সেইখিনিকে আমি মানে সজাগতা আনিবৰ কাৰণে আমি মানে চেকিং বঢ়াইছোঁ আৰু তেনেকৈ মাস্কৰ ফাইন কাটি আছোঁ। ভয়াবহ কৰোণা ভাইৰাছৰ সংক্ৰমণ আৰু দুৰ্ঘটনা ৰোধৰ বাবে আৰক্ষীৰ এই পদক্ষেপ। লংকা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া বিশ্বজ্যোতি শৰ্মাৰ নেতৃত্বত এই অভিযান। নীতি নিয়ম নমনা লোকৰ জৰিমনা বিহাৰ লগতে সচেতনতা বৃদ্ধিৰ বাবে আহ্বান আৰক্ষীৰ। লংকাৰ পৰা ভূৱেন্দৰ সিং বাবুৰ ৰিপৰ্ট, অপৰূপা টিভি। লংকাত প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহৰ নক্সা সলাই পেলালে বিজেপি ঠিকাদাৰ পালি নেতাই। হিতাধিকাৰীৰ পৰা ঘৰ বনোৱাৰ ধন লৈ ঠিকাদাৰূপী বিজেপি পালি নেতাৰ বঞ্চনা। দৰিদ্ৰ লোকসকলৰ বাবে চৰকাৰে আগবঢ়োৱা প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহৰ নক্সা সলাই পেলালে হোজাই জিলাৰ লংকাত। ঠিকাদাৰ ৰূপত অৱতীৰ্ণ হোৱা বিজেপিৰ এজন পালি নেতাই কমিছন খাবলৈ গৈ নিজ ইচ্ছামতে ৰূপ দিছে প্ৰধানমন্ত্ৰী আৱাস গৃহটিৰ। উল্লেখযোগ্য যে লংকাৰ কাখিঠাই চুপাৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত তিলাবজাৰ নামনি গাঁৱৰ 70 উৰ্ধৰ এগৰাকী বৃদ্ধাৰ নামত আবণ্টিত হয় মোদী চৰকাৰৰ প্ৰধানমন্ত্ৰী আৱাস গৃহটি। কোৱা মতে ঘৰটো যেনেকৈ হ'ব লাগিছিল তেনেকুৱা হোৱা নাই, জোখতকৈ কম আছে ঘৰটো। আৰু আপোনাৰ যিকেইটা কাম কৰিছে সেইকেইটা কামটো দেখি পেলাই ৰাইজেও কৈ আছে বা আমি সকলো কৈছোঁ যে কামটো ডুপ্লিকেট হৈছে। আৰু বস্তুকেইটা আপোনাৰ ইটা যিখিনি আনিছে সেইখিনি 2 নম্বৰী, আৰু প্লাছ আপোনাৰ যোনকেইটা ৰাবিছ যোনটো দিছে সেইটো ৰাস্তা পেলোৱা ৰাবিছে দিছে, মেটেৰিয়েল একচুৱেলি নহয় সেইটো। হা, বালি দিছে যিকেইটা, বালিও ডুপ্লিকেট আছে। চিমেণ্টো বাৰু দিছে নে নাই সেইটো ধৰিবই নোৱাৰি, ৱাল লোৱালে লৈ থাকে। মানে এতিয়া মানুহজনীতো এতিয়া কোনো নাই, পিতেক আছে ঢিঙত, এতিয়া মানুহজনী কোনো নাই, এতিয়া 5 ইঞ্চি ৱালো মৰা নাই। ৰাস্তাৰ লেভেলত এইটো লিংটাৰটো উঠিব লাগে, সেইটোও হোৱা নাই। সিহঁতি যুদ্ধমুধাকৈ কামটো কৰিছে, নক্সাটোও হোৱা নাই, ঘৰটো অকণ সৰু হ'ল, মানে তেনেকুৱা হ'বলগীয়া আছিল, মানে এইটো হোৱা নাই। তলত লিংটাৰ দিছে কিন্তু এইটো লিংটাৰ বহুত তলত থাকি গ'ল, এতিয়া আপোনাৰ 5 ইঞ্চিত 2 ইটাহে গাঁঠিছে, বাকীকেইটা চব 3 ইঞ্চিত দিছে। আৰু আপোনাৰ ৱালকেইটাতো আপুনি দেখিয়ে আছে, লৰি আছে চব ইটা, এনেকৈ অলপ ঠেলিলে খুঁহি যায় ৱালো, সেয়াই আৰু। গাঁত লৈছে যেনত গাঁত লৈছে যে মই পঞ্চায়তৰ মানুহ ক'লে যে এই জয়ন্ত ঘৰ বনাবহি। আমি 20,000 টকা তুলিলোঁ, আনিলোঁ, ল'লে কালি গৈছোঁ চাৰে 12,000 টকা দিলোঁ, 32,000 হ'ল। বোলে হামকৈ তাৰপৰা গাঁঠিবলৈ ল'লে এই ৰাবিছ, এই গীতি ৰাবিছ, মই মানা কৰিছোঁ নালাগে, এনেকৈ এনেকৈ বস্তু নানিব, আনি দিলে ভাল হ'ব ভাল হ'ব, আকৌ 20,000, আকৌ 20,000, আৰু 10,000 8,000 সোমাইছে, যোৱা নাই, মই যোৱা নাই, খঙত যোৱা নাই, নাযাওঁ, এই পইচা সাধাৰণ হোৱা নাই, মই যাম জেপত পইচা ভৰাবলৈ, নাযাওঁ মই।
কিন্তু অতি পরিতাপৰ কথা যে দৰিদ্ৰ বিত্ৰগৰাকীৰ গৃহটো নিৰ্মাণ কৰি দিয়াৰ নামত জয়ন্ত নাথ নামৰ বিজেপিৰ এজন পালি নেতাই ঠিকালৈ বিত্ৰগৰাকীৰ একাউণ্টৰ পৰা বৰ্তমানলৈকে 72,000 টকা উঠাই নিয়ে। অতি আচৰিত কথা যে প্ৰধানমন্ত্ৰী আৱাস গৃহটিৰ নক্সাই সলনি কৰি পেলাই বিজেপি পালি নেতা জয়ন্ত নাথে গৃহটোৰ ৰূপ দেখিলে প্ৰশ্ন উঠিব, এয়াই নেকি প্ৰধানমন্ত্ৰীয়ে দৰিদ্ৰজনলৈ আগবঢ়োৱা সপোনৰ আৱাস গৃহ। শেহতীয়াকৈ সংবাদ মাধ্যমৰ কাষ চাপি নিয়াই পোৱাৰ আবেদন জনাইছে পিতৃগৰাকীয়ে। লংকাৰ পৰা ভূপেন্দ্ৰ সিং বাবুৰ ৰিপৰ্ট, অপৰূপা টিভি। লংকা ৰেল ষ্টেচনৰ সমীপত পৰিত্যক্ত অৱস্থাত এজন ব্যক্তিৰ মৃতদেহ উদ্ধাৰ। ব্যক্তিজন বাবুল কৰ্মকাৰ বুলি জানিব পৰা গৈছে। ঘৰ লংকাৰ 6 নং ৱাৰ্ডত। কি নাম? তেওঁৰ নাম হ'ল মৃতৰ বাবুল কৰ্মকাৰ। হয়, বাবুল কৰ্মকাৰ, আপোনাৰ ৱাৰ্ড নম্বৰ 6 লংকা টাউন। কেনেধৰণে ইয়াত ডেড বডিটো এইখিনিত কেনেকৈ পালেহি বা কেনেধৰণে মৰিছিলতো পৰি আছিল উপমাকৈ জানামতে তেওঁ অলপ ব্লংক কৰিছিলে। হয়, কৰ্মকাৰে এইটো ধৰিব পাৰে। কোনোবাই মাৰ্ডাৰ কৰিছে? নাই নাই, এইবিলাকতো এতিয়া একো গম পোৱা নাই আমি। বাবুল কৰ্মকাৰ আইডেণ্টিফাই হৈছে ৱাৰ্ড নম্বৰ 6 লংকা টাউনত বাসিন্দা। তেখেতৰ ঘৰ পৰিয়ালবৰ্গ আহিছেনে উপস্থিত হৈছে ইয়াত? অঁ, পৰিয়াল, ভাইটি, ভাই ককাইহঁত আহিছে, উপস্থিত হৈছে। কেনেকৈ হ'ল বাৰু? কেনেকৈ হ'ল মানে আমিতো ক'ব নোৱাৰিম এতিয়া, মানে গম পোৱা মতে তাৰ ভাইটিহঁতে চবেই কোৱা মতে তেওঁ অলপ খাইছিলে, হয়তো গৰমত ক'ব পাৰে কৰি গ'লে তো কনফাৰ্ম কৰিব পৰা নাই। এতিয়া ক'লৈ নিব? এতিয়া আমি অহাকালি পি এমলৈ পঠাম, পি এম কৰি পেলাই গাৰ্জেনক চম্ভাল। তেখেতৰ বয়স কিমানমান হ'ব? তেখেতৰ বয়স 45 এপ্ৰক্স। অধিক মদ্যপান কৰাত মৃত্যু হোৱাৰ সন্দেহ ৰেল আৰক্ষীৰ। মৃতদেহটো মৰণোত্তৰ পৰীক্ষা কৰাৰ পিছত পৰিয়ালৰ লোকক চমজাই দিয়া হ'ব বুলি ৰেল আৰক্ষীৰ লোকে জানিবলৈ দিয়ে। লংকাৰ পৰা ভূপেন্দ্ৰ সিং বাবুৰ ৰিপৰ্ট, অপৰূপা টিভি। বুজাইছিলে লংকাৰ কাকীত বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। কাকী আৰক্ষী থানাৰ সমীপৰ 1 নং কাকী চাৰিআলিত এই অগ্নিকাণ্ড। জুইত সম্পূৰ্ণৰূপে জাহ যায় 10খনকৈ ব্যৱসায় প্ৰতিষ্ঠান। স্বত্বাধিকাৰী অৰুণ বৰা হাৰ্ডৱেৰ দোকানৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত বুলি জানিব পৰা গৈছে। অৰুণ বৰাৰ দোকানত থকা 15টাকৈ অবৈধ গেছ চিলিণ্ডাৰ বিস্ফোৰণ হৈ বাকী দোকানলৈ সম্প্ৰসাৰিত হৈছে জুই। ব্যৱসায়ীজনৰ বিৰুদ্ধে অবৈধ পেট্ৰল ডিজেল মজুত ৰখাৰো অভিযোগ স্থানীয় ৰাইজৰ। পুৱতি নিশা প্ৰায় 2মান বজাত সংঘটিত হয় এই অগ্নিকাণ্ড। মই যেতিয়া উঠিছোঁ মোৰ ঠাণ্ডা লাগিছিলে, ফেনটো অফ কৰিবলৈ উঠিছোঁ, ফেনটো অফ কৰোঁতে দেখিছোঁ মই কাষৰ দোকানখনৰ পৰা এটা ধোঁৱা ওলাই আছে। ধোঁৱাটো ওলাই থকাতে মোৰ পিছফালে মামাৰ ঘৰ আছিলে, মামাহঁতক মাত দিবলৈ যাওঁতেই মানে দেখিলোঁ জুইটো বেছিকৈ ভাঙিয়ে গ'ল লগে লগে। আৰু মোৰ মোবাইল পইচা চইচা মোৰ মানুহজনত আছিলে, মই একো ল'বলৈ নাপালোঁ। মই মামাহঁতক মাতোঁ মানে চবকে উঠাওঁ, মানে জুইটো ইমান বেছিকৈ তৎক্ষণাত লাগি গ'ল, যিমান দোকান আছিলে গোটেইখিনি চায়ে হৈ গ'ল। এতিয়া ৰাইজেতো দেখাই পাইছে, আৰু লগে লগে কোনোবাই ফোন কৰিলে প্ৰাইভেটৰ মানুহ আহিছে। সঠিক সময়ত মানে ৰাস্তাটো বেয়া কাৰণে অলপ সময় লাগিলে, নহ'লেতো আৰু অকণমান সোনকালে অহা হ'লেতো আৰু জুইটো মৰিব পাৰিলে, দুখন তিনিখন দোকানমান বাচি গ'ল হ'লে। আমি যেতিয়া আহি পাইছোঁ, আহি পোৱা পিছতো জুই সম্পূৰ্ণ গোটেইখিনি আগুৰি ল'লে, তাৰ তাক মুহূৰ্ততে কি হৈছে, জুইটো আৰম্ভ হৈছে আমাৰ এই ৰঙাই মানে অৰুণ বৰা তেওঁৰ দোকানৰ পৰা আৰম্ভ হৈছে বুলি আমি গম পাইছোঁ। তাতে বাবালী যিজন কিনাৰৰ দোকানী বাবালী আছিলে, বাবালীয়ে শুই থকা অৱস্থাত ধোঁৱা গম পাই তেওঁ উঠি ল'লে, উঠি যায় কৈছিলে ৰঙাই দোকানত জুইটো আৰম্ভ হৈছে। আৰম্ভ হৈছে চিলিণ্ডাৰ ব্ৰাছ আছে, ৰঙাই দোকানতে আচলতে চিলিণ্ডাৰ জমা আছিলে, সেই চিলিণ্ডাৰৰ পৰা মানে অগ্নিকাণ্ডটো বেছি ভয়াৱহতা হৈছে বুলি গম পাইছোঁ। চিলিণ্ডাৰখিনি থকাৰ কাৰণে জুইটো আজি ইমান ডাঙৰ হ'বলৈ পালে, আচলতে এইটো হ'ব নালাগিছিলে। জুইটো আজি কাটি দি এখন এটা ডাঙৰ ঘটনা হ'ল আজি এইটো হৈছে, আৰু সেইকাৰণে আমি সকলো সতৰ্কতা অৱলম্বন কৰিব লাগে। কাৰণ মেইনলি চিলিণ্ডাৰ কাৰণে এইটো অগ্নিকাণ্ডটো হৈছে বুলি আমি এতিয়া 10খনমান দোকান বাকী হৈছে। তাৰ পিছতো দেৰি হৈছে, বহুত দেৰি হৈছে। আমি থানাৰ লগত যোগাযোগ কৰিলোঁ,
প্রায় এক ঘণ্টামান মত ফায়ার ব্রিগেড আহি পাইছেহি কিন্তু কাৰণত নহওক কিয় ফায়ার ব্রিগেড দেৰিকৈ আহি পাইছে। অগ্নিকাণ্ডৰ ফলত প্ৰায় 60-70 লাখ টকাৰ ক্ষয় ক্ষতি হয়। পিছত 3খনকৈ অগ্নি নিৰ্বাপনৰ বাহন আহি জুই নিৰ্বাপন কৰে। লংকাৰ পৰা ভূপেন্দ্ৰ সিং বাবু ৰিপৰ্ট অপৰূপা দীপ। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন।